আজি ৰাতিপুৱা ৰাতিপুৱা যুদ্ধ আৰম্ভ হৈ গ'ল দেখাই আছোঁ দেইখন আমাক সুপ্ৰভাত জনাব লাগিছিলে আৰু আহিয়ে থাকে মাজে মাজে আজি আকৌ আহিলে বহি লৈ পিছত কুৰালা চাউল ধোৱা আছিলে চাউলত আমাৰ ওপালে টানা খালি এটা চালে এইবাৰ পাকঘৰ ফালান্তি গ'ল এই ভগলাম তা অঁ তৰা এনেকুৱা ধুনীয়াকৈ থৈ গৈছে পাকঘৰটো নহয় চাউল আছিলে চাউল এইখিনি ভাত থোৱা আছিলে হাঁহলৈ এই গোটেইডাল এই দুটা পৰডাল লাতি ভাঙি থৈ গৈছে খতটো মানে খং উঠিলোঁ যি হ'লেও উপায় নাই আহিবই শুই আছে সেনেকৈছিলোঁ ডাইৰেক্ট লাঠিডাল লৈ পিনিহে ওলাই আহিছোঁ সিহঁতক খেদাবৰ কাৰণে এটা সুন্দৰ জীৱন পাৰ কৰি আছোঁ বুলি ক'ব লাগিব তই হাঁহি থাকিব নালাগে একে কাৰণে হ'ল মই দেখুৱাই দিম ন মই দখোৱামেই মানুহক নদখাই নাথাকোঁৱে তোক মই কালি অহা পাই মানে অকল কেতিয়া আহিব কেতিয়া আহিব মাহী তহঁতি দেখা থাকোঁ এনেই দেখুৱাই থাকোঁ কেইটাত মই দেখিয়ে নাপাওঁ এতিয়ালৈকে বুলি কালিৰ পৰা হেলা কৰি হেলা পাই হেলাব আজি ৰাতিপুৱাৰে অৱস্থা কৰি থৈ গ'লি এতিয়া আকৌ উঠ চাফা কৰোঁ বুলি ক'লে আকৌ নাই উঠি নাহে এতিয়া গালি পাই গালি পাই উঠি আহিছে ইয়াৰ কাৰণে হৈছে ইয়াৰ কাৰণে ইয়াৰ কাৰণে দিনটো মই তাকে দেখুৱাই